এই মুহূর্তত মেট্রিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ্থীসকলৰ বাবে আহিছে গুৰুত্বপূৰ্ণ খবৰ। পৰীক্ষা অনুষ্ঠিত কৰা হ'বনে নহয় এই সন্দৰ্ভত আজি পুনৰ শিক্ষামন্ত্ৰীয়ে মন্তব্য প্ৰকাশ কৰিছে, লগতে বিষয় হ্ৰাস কৰা হ'বনে নহয় এই সন্দৰ্ভতো মন্তব্য প্ৰকাশ কৰিছে। সবিশেষ আপোনালোকক জনাব বিচাৰিছোঁ। আৰম্ভণিতে এটি অনুৰোধ, যিসকল বন্ধু বান্ধৱে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। সেই বিষয়ে আমি যিটো CBSE যেনেকুৱা এটা মডেল, আমাৰ নিচিনা এটা মডেল আমি আলোচনা কৰি আছোঁ। সকলো পক্ষৰ লগত আলোচনা হৈছে। মই আজি গুৱাহাটীলৈ আহিম, বিভিন্ন বুদ্ধিজীৱী, শিক্ষাবিদ, সংগঠন তেওঁলোকৰ মতামতবিলাক লোৱাৰ পাছত আমি হয়তো অহা কেইটামান দিনৰ ভিতৰতে আমি সিদ্ধান্ত লৈ ৰাইজক জনাই দিম। এই মুহূৰ্তত সিদ্ধান্ত হোৱা নাই, প্ৰস্তাৱ বিবেচনাধীন হৈ আছে। মই আজি গুৱাহাটীলৈ যাম, গতিকে আমাৰ আলোচনা হ'ব, উৎসৱ পৰ্যায়ত আলোচনা হৈ সিদ্ধান্ত লওঁ। পৰীক্ষা হ'ব, কেতিয়া হ'ব কেইদিনমান আপোনালোকে ধৈৰ্য ধৰক, আমি তাত খুব সোনকালে সিদ্ধান্তলৈ যাম। পৰিস্থিতি ভাল হৈছে বুলি আপোনালোকে ৰাইজক পটকৈ মেছেজটো নিদিব।